বিদ্যালয়ত বৰ্তমান শিক্ষকৰ সংখ্যা যথেষ্ট কম। আমাৰ 7 জন শিক্ষক আছিলে, তাৰে 2 জনী বৰ্তমান ইয়াৰ পৰা ট্ৰেন্সফাৰ হৈ গুচি গ'ল, আৰু 1জন এই সদ্যহতে 30 নৱেম্বৰ ৰিটায়াৰ হৈ গৈছে। আমি 4জন আছোঁ, হ'লেও 1জন এই ইলেকশ্যনৰ ডিউটিৰ BLO আৰু ছুপাৰভাইজাৰ, তেওঁ অনবৰত ইলেকশ্যনৰ ডিউটিতে লাগি থাকিবলগীয়া হয়, আৰু 1জনে ক শ্ৰেণীৰ ট্ৰেইনিং লৈ আছে। গতিকে তেওঁলোক নথকাত আমি 2জনে বিদ্যালয়খন চলাবলগীয়া হৈছে। সেইকাৰণে 6টা শ্ৰেণী আমি 2জন শিক্ষকে চলাবলগীয়া হৈছে। সেইকাৰণে আমি বৈদ্যুতিক মাধ্যমৰ সহায় লৈ এই কামখিনি আগুৱাই লৈ গৈ আছোঁ। তেওঁলোকৰ পৰা আমি বহুত সহায় লাভ কৰিছোঁ এই ক্ষেত্ৰত। আমি যিটো বৈদ্যুতিক মাধ্যমেৰে শিক্ষাদান পদ্ধতি চলাই গৈ আছোঁ, আমি সহাৰি যথেষ্ট লাভ কৰিছোঁ। এই ব্লুটুথেৰে সৈতে আমি অৰ পৰা একেবাৰে নেওতালৈকে গোটেইখিনি তেওঁলোকক শিকাবলৈ চেষ্টা কৰি আছোঁ। তেওঁলোকে আঁকোৱালি লৈছে, সেইখিনি শিকিব পাৰিছে, মোবাইলত ৰেকৰ্ড কৰি লৈ তাৰপিছত আমি সেইখিনি ব্লুটুথত বজাই তেওঁলোকক শিক্ষাদান কৰি আছোঁ। আমি বাকীসকলক সেই বৈদ্যুতিক মাধ্যমৰ যিটো আমাৰ যন্ত্ৰ, সেইটো ব্যৱহাৰ কৰি থৈ আমি বাকী ক্লাছখিনি চোৱা চিতা কৰিব পাৰিছোঁ। বিদ্যালয়ত বৰ্তমান শিক্ষকৰ সংখ্যা যথেষ্ট কম। আমাৰ 7জন শিক্ষক আছিলে, তাৰে 2জনী বৰ্তমান ইয়াৰ পৰা ট্ৰেন্সফাৰ হৈ গুচি গ'ল, আৰু 1জন এই সদ্যহতে 30 নৱেম্বৰ ৰিটায়াৰ হৈ গৈছে। আমি 4জন আছোঁ, হ'লেও 1জন এই ইলেকশ্যনৰ ডিউটিৰ BLO আৰু ছুপাৰভাইজাৰ, তেওঁ অনবৰত ইলেকশ্যনৰ ডিউটিতে লাগি থাকিবলগীয়া হয়, আৰু 1জনে ক শ্ৰেণীৰ ট্ৰেইনিং লৈ আছে। গতিকে তেওঁলোক নথকাত আমি 2জনে বিদ্যালয়খন চলাবলগীয়া হৈছে। সেইকাৰণে 6টা শ্ৰেণী আমি 2জন শিক্ষকে চলাবলগীয়া হৈছে। সেইকাৰণে আমি বৈদ্যুতিক মাধ্যমৰ সহায় লৈ এই কামখিনি আগুৱাই লৈ গৈ আছোঁ। তেওঁলোকৰ পৰা আমি বহুত সহায় লাভ কৰিছোঁ এই ক্ষেত্ৰত। আমি যিটো বৈদ্যুতিক মাধ্যমেৰে শিক্ষাদান পদ্ধতি চলাই গৈ আছোঁ, আমি সহাৰি যথেষ্ট লাভ কৰিছোঁ। এই ব্লুটুথেৰে সৈতে আমি অৰ পৰা একেবাৰে নেওতালৈকে গোটেইখিনি তেওঁলোকক শিকাবলৈ চেষ্টা কৰি আছোঁ। তেওঁলোকে আঁকোৱালি লৈছে, সেইখিনি শিকিব পাৰিছে, মোবাইলত ৰেকৰ্ড কৰি লৈ তাৰপিছত আমি সেইখিনি ব্লুটুথত বজাই তেওঁলোকক শিক্ষাদান কৰি আছোঁ। আমি বাকীসকলক সেই বৈদ্যুতিক মাধ্যমৰ যিটো আমাৰ যন্ত্ৰ, সেইটো ব্যৱহাৰ কৰি থৈ আমি বাকী ক্লাছখিনি চোৱা চিতা কৰিব পাৰিছোঁ। বৰণীয়া দিয়া